নমস্কাৰ সকলোকে ৱেলকাম জনাইছোঁ আৰু এটা লং ভিডিঅ' তো আজি মই ভাবিছোঁ যে ভিডিঅ'টোত দেখাওঁ কি চ' আজি ছেটাৰডে হয় আৰু আজি মই টেষ্ট পেপাৰ কৰিম ভাবিছিলোঁ আজি টেষ্ট পেপাৰ কেনেকৈ কৰোঁ সেইটোৱে দেখাওঁ টেষ্ট পেপাৰ ইন দ্য চেন্স মই এতিয়া মক টেষ্ট লৈছোঁ মানে টেষ্ট চিৰিজ লৈছোঁ চেণ্ট পেপাৰ একাডেমীৰ পৰা তাত মই এতিয়ালৈকে 4খন পেপাৰ মই এটেম্প কৰিলোঁ তাৰে 5 নম্বৰখন আজি দিম ভাবিছোঁ আৰু মোৰ মাৰ্কছ ইমানো বেছি ভাল অহা নাই মানে বেছি ভাল মানে কি আৰু কাট অফ ক্লিয়াৰ হ'ব পৰা নাই এতিয়ালৈকে চ' মই কাট অফ এৰাউণ্ড চাগে 85 মানতকৈ বেছি হ'লে অলপ ছেটিছফাইড এটা মাৰ্কছ আহে কাট অফ বুলি ভাবিবলৈ কাট অফৰ ভিতৰত আছোঁ কিন্তু মই এতিয়া 60 এভাৰেজ 60 আছে 61 62 60 72টোৱে মই এতিয়ালৈকে হায়েষ্ট পাইছোঁ 4খন পেপাৰ কৰিছোঁ যে 72টোৱে মোৰ হায়েষ্ট চ' আজি ভাবিছোঁ যে 5 নম্বৰখন কৰোঁ আৰু সেইখন আপোনালোকক দেখাওঁ আজি যিহেতু ছেটাৰডে আৰু মোৰ শ্বৰ্ট ভিডিঅ' বনাবলৈ আজি মন যোৱা নাই চ' লং ভিডিঅ'টোতে এনেকৈ দেখাওঁ ভাবিছোঁ মানে ইছ্যু এটা পাইছোঁ মানে কি হৈছে এডাম স্মিথৰ এইটো কুৱেশ্যন আছে মানে ৱেলথ অফ নেশ্যনছ তাতে ছেকেণ্ড যোনটো ষ্টেটমেণ্ট দিছে হি ছাপৰ্টেড কমপ্লিট এবচেঞ্চ অফ ষ্টেট ইন ইকনমিক এফেয়াৰ্ছ কমপ্লিট এবচেঞ্চ অফ ষ্টেট এক্সচেঞ্জ ষ্টেটমেণ্ট হয় সেইটো কাৰণে মই টুটো যদি এলিমিনেট কৰি দিওঁ তেতিয়া থাকিবগৈ ইয়াৰ ভিতৰত অপশ্যন অকল 1 and 3 চ' মোৰ মতে এইটোৱে মই চুজ কৰিছোঁ চিলেক্ট কৰিছোঁ মানে এটেম্প্ট কৰিলোঁ এতিয়া 71টা মই এটেম্প্ট কৰিছিলোঁ 72টা তাৰে 40টা মোক কাৰেক্ট পাইছোঁ আৰু 32টা মোৰ ইনকাৰেক্ট হৈছে চ' আজি লেচনটো কি পালোঁ ফাৰ্ষ্টটো হৈছে যে মই বহুত বেছি চিলেক্টিভ হ'ব লাগিব মোৰ চিলেক্টিভ মানে মই গোটেই কুৱেশ্যনখন কৰিবলৈ চেষ্টা কৰিব নালাগিব মই জাষ্ট কেইটামান যোনকেইটা মই কনফাৰ্ম থাকোঁ যে মই কেইটা পাৰিম সেইকেইটাই মই টিক কৰিবলৈ চাম ছেকেণ্ড হৈছে অপশ্যনছ কাৰেক্টকৈ পঢ়া এইটো হয় য'ত মোৰ চিলি মিষ্টেক্সৰ কাৰণে মোৰ পইণ্টছ গ'ল দুটামান কুৱেশ্যন আছিলে যোনকেইটা মই জানিছিলোঁ কিন্তু মই তাত নিডাৰ 1 nor 2 আৰু both 1 and 2 এই দুটাৰ মাজত মোৰ কেতিয়াবা খেলি মেলি হৈ যায় এইটো বাৰু গম পাওঁ কেনেকৈ ঠিক হ'ব মোৰ MCQ প্ৰেক্টিচৰ লগতে ঠিক হ'ব চ' সেইটোৱে কাৰেক্টকৈ অপশ্যনছবোৰ পঢ়া আৰু থাৰ্ডটো শিকিলোঁ যে MCQ প্ৰেক্টিচ খুব বেছি মেইন চ' টেষ্ট চিৰিজটোতো মই লৈছোঁ টেষ্ট চিৰিজটো কৰিম আৰু কৰিব লাগিব লগতে আৰু এটা কথা ষ্টেটিকখিনিও জানিব লাগিব খুব মোৰ মেইনলি ষ্টেটিকৰ কোনখিনি পাৰ্ট মানে কনফিউজ হৈ গম পায়নে যোনখিনি সেই হিষ্টৰিকেল বেকগ্ৰাউণ্ড পলিটিৰ ৰেগুলেটিং এক্ট অফ 1773 তাৰ কিছুমান পইণ্টছ মোৰ কনফিউজন হয় তাৰপিছত সেই ব্ৰিটিছে অনা যিবিলাক জামিনদাৰী লছবিলাক সেইবিলাকৰ ওপৰত মোৰ কনফিউজনছ থাকে মানে সেনেকুৱা টাইপত সেই কনফিউজনছ যিখন কৰিছিলোঁ 64.5 আহিলে যদি আপুনি বেলেগ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে ধৰি লওক SI হৈ যায় ADRE বা কনষ্টেবল যিকোনো গভৰ্ণমেণ্ট এক্সাম আছামৰ চ' আপোনালোকৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ লাগিব কাৰেণ্ট এফেয়াৰ্ছটো আপুনি যদি লিখা নাই এই মাহৰ তাৰ আগৰ মাহৰ আৰু লাষ্ট ইয়েৰৰ অক্টোবৰ নৱেম্বৰ কাৰণ এই 5 মাহ খুব ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে আৰু মই সেইটো কাৰণে মোৰ নিজৰ হেণ্ড ৰিটেন নোটছখিনি ই-বুক ফৰ্মত ইউটিউবত ৰিলিজ কৰিছিলোঁ আপোনালোকে চাব পাৰে কোনকেইখন আছে এইখিনি ৰ'ব ফাইল এইখিনি আছিলে নোটছ চ' এই গোটেই নোটছখিনি মোৰ ই-বুকত আছে আপোনালোকে গৈ চাব পাৰে তাতে আৰু খুব ইম্পৰ্টেণ্ট হ'ব আৰু এইখিনি বনি আছে এতিয়া দেখিছে 21 মাৰ্চৰ পৰা আজি এপ্ৰিল 3 তাৰিখ হ'ল চ' সেয়াই বাকী ভিডিঅ'টো যদি ভাল পালে ইমানখিনিলৈকে যদি চালে তেন্তে ছাবস্ক্ৰাইব কৰিব আৰু আজিলৈ ইমানে বাই বাকী মই ডেইলি শ্বৰ্টছ আপলোড দি থাকোঁ তাতে লগ পাম